নমস্কাৰ এতিয়া বাতৰিলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল মাজত মাথো কেইটামান ক্ষণ কাইলৈ পুৱা 8 বজাৰ লগে লগে দেশজুৰি আৰম্ভ হ'ব অষ্টাদশ লোকসভা নিৰ্বাচনৰ ভোট গণনা ইতিমধ্যে বৃহৎ গণতান্ত্ৰিক দেশখনৰ ভোট গণনা প্ৰক্ৰিয়া সকলমে অনুষ্ঠিত কৰাৰ বাবে সম্পূৰ্ণ প্ৰস্তুত হৈছে নিৰ্বাচন আয়োগ যোৱা 19 এপ্ৰিলৰ পৰা 7টা পৰ্যায়ত অনুষ্ঠিত হোৱা ভোট গ্ৰহণ সামৰণি পৰে 1 জুনত মুঠ 543টা সমষ্টিত অনুষ্ঠিত হয় ভোট গ্ৰহণ নতুন সরকার গঠনের বাবে প্রয়োজন হব 272খন আসন কাইলৈ বিয়লি এক প্রকার স্পষ্ট হব কোনে দখল করিব দিল্লীৰ সিংহাসন এক্সিট পোলে বিজেপি নেতৃত্বাধীন এনডিএ এক সংখ্যাগৰিষ্ঠতাৰে সৰকাৰ গঠনৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰিছে যদিও কাইলৈ বিয়লি স্পষ্ট হব প্ৰকৃততে কাৰ হাতলৈ যায় দেশৰ ৰাজপথ উল্লেখযোগ্য যে এইবাৰ দেশৰ 64 কোটি 20 লাখ লোকে ভোটাধিকাৰ সাব্যস্ত কৰিছে এইসকলে ভোটাৰে বা এইসকল ভোটাৰে নিৰ্ধাৰণ কৰিব দেশৰ ৰথী মহাৰথীৰ লগতে কেবা সহস্ৰাধিক প্ৰাৰ্থীৰ ভৱিষ্যত কটকটীয়া নিৰাপত্তা আৰু সিসি কেমেৰাৰ নিৰীক্ষণত পৰ্যবেক্ষক আৰু সকলো দলৰ প্ৰতিনিধিৰ উপস্থিতিত অনুষ্ঠিত হ'ব ভোট গণনা আমাৰ ৰাজ্যৰ মুঠ 52টা কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোট গণনা ইফালে কাইলৈ ভোট গণনা সন্দৰ্ভত এক সংবাদ পেল যোগে সবিশেষ জনালে মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে It's a miracle what had happened. We'll try and talk about it more. And I'm sure all of you have been writing about it. All of you have visited the ground also, seen the polling stations for yourself, and have been part of us. We have walked together whatever had happened in these last 3 months. Let's see what had happened. So the first major story. We have created a world record of 642 million proud Indian voters. This is a historic moment for all of us, for the nation as a whole. 642 ever anywhere in the world in any of the electoral exercise. That's what is the number of voters. And this is, just to give you some small statistics, this is 1.5 times of the voters of all G7 countries. There are 312 million proud women voters. This is also the highest ever in the world. It is larger than the 2019 elections, both the total and the women voters. So this we feel is the moment that we must cherish, we must celebrate, and we want to give them a standing ovation to all our voters by this. I would ask all of you to join and hand. These are you are all our voters. So we thank you all. We salute all our voters, all our women voters. কাইলৈ ৰাজ্যৰ 52টা ভোট গণনা কেন্দ্ৰৰ লগতে গুৱাহাটীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত স্থাপন কৰা ভোট গণনা কেন্দ্ৰটো সম্পূৰ্ণ কৰি তুলিছে প্ৰস্তুতি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰতে কাইলৈ পুৱা 8 বজাৰ পৰা গুৱাহাটী লোকসভা সমষ্টিত ভোট গণনা আৰম্ভ হ'ব 5টা বিধানসভা সমষ্টিৰ 14খনকৈ মুঠ 70খন টেবুলত হ'ব ভোট গণনা গণনা কৰা হ'ব গুৱাহাটী সমষ্টিৰ মুঠ 1026টা ইভিএমৰ ভোট জিলাখনৰ অন্তৰ্গত দিছপুৰ ডিমৰিয়া নিউ গুৱাহাটী গুৱাহাটী চেন্ট্ৰেল আৰু জালুকবাৰী এই 5টা বিধানসভা সমষ্টিৰ প্ৰতিটোৰ বাবে 14খনকৈ মুঠ 70খন টেবুলত ভোট গণনাৰ ব্যৱস্থা কৰা হৈছে তদুপৰি পোষ্টেল বেলত গণনাৰ বাবে দিহা কৰা হৈছে আন 10খন টেবুলৰ উল্লেখনীয় যে দিছপুৰ বিধানসভা সমষ্টিত 16 ৰাউণ্ড ডিমৰিয়াত 17 ৰাউণ্ড নিউ গুৱাহাটীত 14 ৰাউণ্ড গুৱাহাটী চেন্ট্ৰেলত 14 ৰাউণ্ড আৰু জালুকবাৰীত 15 ৰাউণ্ড গণনাৰে সম্পূৰ্ণ কৰা হ'ব কামৰূপ মহানগৰ নিৰ্বাচন জিলাৰ ভোট গণনা ইফালে সমৰিয়া বকুছয়গাঁও আৰু পলাশবাৰী বিধানসভা সমষ্টিৰ ভোট গণনা কৰা হ'ব আমিনগাঁৱৰ কামৰূপ জিলা আয়ুক্তৰ কাৰ্যালয় সমৰিয়া বিধানসভা সমষ্টিত 18টা ৰাউণ্ডত বকুছয়গাঁও বিধানসভা সমষ্টিত 17টা ৰাউণ্ডত আৰু পলাশবাৰী বিধানসভা সমষ্টিত 19টা ৰাউণ্ডত ভোট গণনা সম্পূৰ্ণ কৰা হ'ব বুলি জানিব পৰা গৈছে আনহাতে গোৱালপাৰা জিলা আয়ুক্তৰ চৌহদত থকা মাল্টিপাৰপাছ হলত অনুষ্ঠিত হ'ব গুৱাহাটী সমষ্টিৰ অন্তৰ্গত 4টা বিধানসভা সমষ্টিত অৰ্থাৎ গোৱালপাৰা পশ্চিম গোৱালপাৰা পূব জলেশ্বৰ আৰু দুধনৈ সমষ্টিৰ ভোট গণনা গুৱাহাটী লোকসভা সমষ্টিত কোনে মাৰিব সেই হাঁহি তাকে লৈ চলিছে ব্যাপক প্ৰস্তুতি কাইলৈ ফলাফলক লৈ শংকিত নহয় কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী ফলাফল যিয়ে নহওক সম্পূৰ্ণ আত্মবিশ্বাসী মীৰা বৰঠাকুৰ এবাৰ গুৱাহাটী লোকসভা সমষ্টিৰ উপৰিও ৰাজ্যৰ কোন সমষ্টি কংগ্ৰেছৰ দখললৈ লৈ যাব নিৰ্বাচনৰ ফলাফলৰ পূৰ্বে তাৰো ইংগিত দিলে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে অধিক জনাব আমাৰ সাংবাদিক অসীম দত্তই এই মুহূৰ্তত মই উপস্থিত আছো গুৱাহাটী লোকসভা সমষ্টিৰ এগৰাকী উল্লেখযোগ্য এগৰাকী চৰ্চিত প্ৰাৰ্থী Mira Borthakur by Dur Hoite. Protome, by do Apnak Moy, Zetoziapner John Modin, Uposatin, Gotiki, Apnak Protomes on Modinor, Antorico, Sagapon Gorisu, or Logote, Hokam Nagapon Gorisu. Aru Zanibo Visarim, Zioto Kailoi result by Kailoi Falafol Ulabo, Tarpra Konot, Mira Borthakur by do Kaneke Biosto, Kaneke Nizoka Prostut Korida Kailoi in Turbape. That's a more die best to take people a palpo, to a more lifestyle who will best to Hutokatu. Good Kaile, Yetuke Amar counting as an Hokol Dia, who said Tinta Center, Amar counting upon Muniram Devan, Kamrup Rural or Golpara. Good counting as an Hokolo, Ratipo Promo directly phone Kurusu, Potecolo Manekotapatisu, Manokik Babe exit pull the keys at the Hotah Nohoi, Telok Mane, Hekana Hokoluke, 1-to-1 Kotapatisor, Hokolo Mane Hokriota Kailek and a prostitute Luise, Ratipo Hebroke Korea, so Hakali Namane counting or prostitute. Protizon Lokor Mukot, Mira Borthakur Baidur Kotha. Kailoi Dintur Babe, Kenebakoi, Monotokon Man Boy, Bab Tenukiba Aseniki, the key hobokin hoboketo, Savabik Takiboy, Totabitu, the key hobokin hobotinukiba, Monot Kudroni. That's how he to do Takiboy, to the Moimane hypocrisy to be upon Selimanor, a boy the day election at Takelibo, Joy Porazo, Honka, protect to party at Takibo, BJP Takibo, our Congress alone Takibo, the Joy Hobone Porazo Hobo. কিন্তু মোৰ এটা সংখ্যা ইমান সংখ্যা মই এবাৰ কৰা নাই মই এবাৰ এটা মোৰ আত্মবিশ্বাস হৈছে যে যতে গৈছো ইলেকচনৰ পিছত মই পাহাৰত গৈছো ইলেকচনৰ পিছত মই বজাৰে সমাৰিও গৈছো খবৰ লৈছো মানুহে কৈছে বাইদেউ ভোটটো এবাৰ আপোনাক দিছো এবাৰ আমি পৰিৱৰ্তন বিচাৰিছো যত কিছুমান মানুহ এনেকুৱা লগ পাইছো যে বাইদেউ আমি কেতিয়াও বিজেপিৰ বাদে বেলেগক ভোট দিয়া নাই এবাৰ কিন্তু আপোনাক ভোট দিছো তেনেকৈ কোৱা মানুহ পাইছো গতিকে এজিপি বিজেপিৰ পুৰণা বহু কৰ্মী সহযোগিতা পাইছো সমৰ্থন পাইছো গতিকে মই বিশ্বাস যে এবাৰ আমি এই সমৰ্থনসমূহ আমি আগতে গাঁৱত জিকি যাওঁ টাউনত আহিলে হাৰি যাওঁ এবাৰ টাউনত আমি ভাল ভোট পাইছো সিটিত ভাল ভোট পাইছো গতিকে মোৰ বিশ্বাস যে এবাৰ আমি সেই কাহিনী মাৰিব পাৰিম এনে আপোনাৰ মতে যেটো কাইলৈ দিনটো স্পষ্ট হ'বই তথাপিতো আপোনাৰ মতে গুৱাহাটীৰ আসনখনৰ বাহিৰেও কেইখনমান আসন কংগ্ৰেছলৈ লাভ কৰিব বুলি আপুনি ভাবে আমিতো এটা ক্যালকুলেশন সবৰে থাকে আপুনি আমাৰ আজি তাৰিখত ডিব্ৰুগড় সিটটো আমাৰ টাফ ফাইটত আছে আমাৰ জুৰহাট সিটটো ওলাব নগাঁও সিট ইতিমধ্যে আমাৰ ওলাবই ধুবুৰী সিটটো আমাৰ ওলাব গুৱাহাটী সিট আমি উলোৱাৰ লেখত ৰাখা হৈছে বৰপেটা সিটটো আমাৰ টাফ ফাইট হৈছে মোৰ মনে কৰে যে মানে এই ফাইটিংত দিব্যায়ন ডাঙৰীয়া ওলাই যাব গতিকে আমাৰ মিনিমাম 6টা সিটটো ওলাব আৰু বাকি যিটা সিট আছে তাতো আমাৰ টাফ ফাইট হৈছে কালৈ ভোটগণনাৰ বাবে গুৱাহাটীত যান-বাহন চলাচলত কিছু বাধা নিষেধ আৰোপ কৰা হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুৱা 4 বজাৰ পৰা নিষিদ্ধ কৰা হৈছে গধুৰ যান-বাহনৰ চলাচল জ্যোতিকুচিৰ ফালৰ পৰা লখৰা হৈ ট্ৰেড চেণ্টাৰৰ ফালে বাহন চলাত আৰোপ কৰা হৈছে নিষেধাজ্ঞা ৰাজীৱ গান্ধী ৰোড নো পাৰ্কিং জোন হিচাপে ঘোষণা কৰিছে আৰক্ষী প্ৰশাসনে ভাৰতীয় তেল নিগমৰ সন্মুখেৰে যোৱা সাৰ্ভিস ৰোডত বন্ধ কৰা হৈছে যান-বাহনৰ চলাচল গৰসুকৰ ফালৰ পৰা ট্ৰেড চেণ্টাৰৰ ফালে আহিবলগীয়া যান-বাহন সাৰ্ভিস ৰোডৰ পৰিৱৰ্তে উৰণ হেতুৰ ওপৰেৰে যাব লাগিব আমি পুনৰবাৰ কৈছো কাইলৈ ভোট গণনাৰ বাবে গুৱাহাটীত যান-বাহনৰ চলাচলত কিছু বাধা নিষেধ আৰোপ কৰা হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুৱা 4 বজাৰ পৰা নিষিদ্ধ কৰা হৈছে গধুৰ যান-বাহনৰ চলাচল জ্যোতিকুচিৰ ফালৰ পৰা লখৰা হৈ ট্ৰেড চেণ্টাৰৰ ফালে বাহন চলাত আৰোপ কৰা হৈছে নিষেধাজ্ঞা ৰাজীৱ গান্ধী ৰোড নো পাৰ্কিং জোন হিচাপে ঘোষণা কৰিছে আৰক্ষী প্ৰশাসনে ভাৰতীয় তেল নিগমৰ সন্মুখেৰে যোৱা সাৰ্ভিস ৰোডত বন্ধ কৰা হৈছে যান-বাহনৰ চলাচল গৰসুকৰ ফালৰ পৰা ট্ৰেড চেণ্টাৰৰ ফালে আহিবলগীয়া যান-বাহন সাৰ্ভিস ৰোডৰ পৰিৱৰ্তে উৰণ হেতুৰ ওপৰেৰে যাব লাগিব এনডিএ বিচৰা ধৰণে হ'ব ফলাফল এক্সিট পোলৰ ফলাফলৰ লগত এনডিএৰ ফলাফল একেই হ'ব কাইলৈ ভোট গণনাৰ প্ৰাক্ষণত এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী অতুল বৰাই বৰপেটা সমষ্টিত জয় নিশ্চিত যদিও ধুবুৰীত তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতাই অগব প্ৰাৰ্থীক চিন্তাত পেলাইছে বুলি মন্তব্য কৰে অতুল বৰাই Wait for 50-50 the high security to Poriscar Hoi Puribo. Ami Borpatat Ube Halaka Kursu are Tubri Tinikunia Protion Details. Push with the Tubri Borpatat Soviconoti Spost to Hese and Punpotia Proti Ditabulicola, but yet Tinikudia Protion Details. Me Zidone Hakursilu. আমি ভাবো যে আখাপত আমি ফলাফল আমি লাভ করব বাটতে সময় বাণিজ্যিক বিৰতিৰ ইতিহাস সৃষ্টিকাৰী এক নিৰ্বাচন কোন বহিব দিল্লিৰ মসনদ দেশৰ জনতাই কাৰ হাতত তুলি দিব শাসনৰ বাক্স জনতাৰ অপেক্ষা মাথো 4 জুন কি হ'ব অসমৰ 14খন আসনৰ ফলাফল কেৱল নিউজ 18 ৰ পাব সবাতোকৈ সঠিক আৰু দ্ৰুত ফলাফল 4 জুনৰ পুৱা 6 বজাৰ পৰা নন স্টপ লাইভ Purity Partner, Annapurna since 1952 and Special Partner, University of Science and Technology, Meghalaya. Narendra Modi tritiyobarar babe dekhor pradhanmantri huato ek prakar nichchito hoi poratoyo Bharotor bazarot biniyogkarir astha briddhi korise. এপিনে আগন্তুক 5 বছৰত দেখক 5 ট্ৰিলিয়নৰ অৰ্থনীতি ৰূপে গঢ়াৰ লক্ষ্য লৈছে মোদী চৰকাৰে ৰিজাৰ্ভ বেংকেও হিহুটিয়াকৈ ভাৰতৰ বিকাশৰ হাৰ আগন্তুক বৰ্ষৰ বাবে 7% অনুমান কৰিছে তাৰ পূৰ্বে ৰিজাৰ্ভ বেংকে চৰকাৰক অনুমোদন দিছিল 2,11,000 কোটি টকাৰ ডিভিডেণ্ডৰ এনে সময়তে আৰবিআই লণ্ডনৰ ভল্টৰ পৰা নিজৰ ভল্টলৈ 1 লাখ কেজি সোণ স্থানান্তৰ কৰা কাৰ্যই ৰকেটৰ গতিৰে দেশৰ অৰ্থনীতি তুলি নিব বুলি আশা কৰা হৈছে উল্লেখযোগ্য যে 2024 ৰ মাৰ্চলৈ আৰবিআইৰ হাতত আছিল 822.10 টন সোণ ইয়াৰ 408.31 টন সোণ জমা আছে বিদেশত সূত্ৰটোৱে দাবী কৰা মতে লজিষ্টিকেল কাৰণত আৰু বৈচিত্ৰ্যপূৰ্ণ জমাৰ বাবে এই সোণ স্থানান্তৰ কৰা হৈছে আগন্তুক কেইমাহমানত আৰু অধিক সোণ বিদেশৰ পৰা আনি দেশৰ ভিতৰতে জমা ৰখা হ'ব বুলি জনাইছে সূত্ৰটোৱে একাংশ বাতৰি প্ৰকাশ পোৱা অনুসৰি বিদেশত জমাৰ পৰিমাণ বৃদ্ধি পোৱা হেতুকে ঘৰুৱাভাৱে জমা ৰাখিবলৈকে এই কাম কৰা হৈছে ওয়াৰ্ল্ড গোল্ড কাউন্সিলৰ তথ্যমতে 2024 ৰ প্ৰথম চতুৰ্মাসিকতে ভাৰতে বিদেশত 19 টন সোণ ক্ৰয় কৰিছে যিটো 2023 চনত গোটেই বছৰত ক্ৰয় কৰা 16 টনতকৈ বহুত বেছি 2009 সনত আৰবিআই 200 টন সোণ কিনিছিল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ অসম কন্যা উমা চেত্ৰীৰ এদিনিয়া টি20 আৰু টেষ্ট দলত স্থান লাভ কৰিছে অসমৰ উমাই দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অনুষ্ঠিত হবলগা শৃংখলাত উমা চেত্ৰী স্থান লাভ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে বুকাখাতবাসী অসমৰ বুকাখাতৰ এখন ভিতৰুৱা গাঁৱৰ পৰা গৈ ভাৰতৰ সিনিয়ৰ দলত স্থান পোৱাৰ পিছতে বুকাখাতত উমা চেত্ৰীক উষ্ম আদৰণি জনোৱা হয় বহুত আশীৰ্বাদ দিছে স্যাৰে ভাল লাগিছে আৰু ইয়াত যথেষ্টখিনি সকলো স্যাৰ আছিলে আৰু লগতে মোৰ কোচও আছিলে ভাল লাগিছে মোক ভাৰতীয় জাতীয় মহিলা ক্ৰিকেট দলত কালি ঘোষণা হ'বলগীয়া নিৰ্বাচনৰ ফলাফলক লৈ উৎসুক বিজেপিৰ নেতাকৰ্মী 4 জুনত 4 বজাত 400 আসন লাভ কৰি গঠন হ'ব এনডিএ চৰকাৰ এই মন্তব্য দৰং উদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ হয়কিয়াৰ আজি সন্ধিয়া বাক্সাৰ মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত থকা ষ্ট্ৰং ৰুম পৰিদৰ্শন কৰি তেওঁ ক'লে কুকৰাঝাৰত এনডিএৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী নিশ্চিতভাৱে বিজয় সাব্যস্ত কৰিব লগতে অসমত কোনো কাৰণতে এটাও সমষ্টিত বিপিএফ জয় নহয় বুলি মন্তব্য কৰে বিজেপি প্ৰাৰ্থীগৰাকী আশাবাদী আৰু বিপুল এটা ব্যৱধানত দৰং উদালগুৰি লোকসভা সমষ্টিত এইবাৰ এনডিএ প্ৰাৰ্থী বিজয়ী হ'ব কুকৰাঝাৰো ভালকৈ জয়ী হ'ব কুকৰাঝাৰ ভালকৈ জয়ী হ'ব 100% কাইলৈ 4 জুন বিয়লি 4 বজাত 400 আসন পাৰ হোৱাৰ সংবাদ দেশবাসীয়ে পাব এক্সিট পোলৰ ওপৰত যাব এক্সিট পোল যেটো কৰিছে এক্সিট পোলটো স্যাম্পল এটা এক্সিট পোলটো কিন্তু আমাৰ যেটো অনুমান বা আমাৰ যে সংগঠনৰ বুথৰ পৰা অহা যি তথ্য তাৰ আধাৰত নিশ্চিতভাৱে ক'ব পাৰো ভাৰতবৰ্ষ যেটো 1984 চনত হৈছিল ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত সেই যে লোকসভা নিৰ্বাচন 403খন আসন কংগ্ৰেছ দলে লাভ কৰিছিল আৰু তাতকৈ বেছি আসন লাভ কৰি ভাৰতীয় জনতা পাৰ্টিয়ে স্বাধীনতাৰ ভাৰতবৰ্ষৰ ৰাজনৈতিক ইতিহাসত এটা নজিৰ সৃষ্টি কৰিব এটা উদাহৰণ সৃষ্টি কৰিব লোকসভা নিৰ্বাচনৰ ভোট গণনাৰ আগে আগে পুনৰ চৰ্চালৈ আহিছে ইভিএম টেম্পাৰিঙৰ প্ৰসংগ নিৰ্বাচনৰ সময়ৰ পৰা বিৰোধীয়ে বাৰম্বাৰ ইভিএম টেম্পাৰিঙৰ অভিযোগ উত্থাপন কৰি আহিছে শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে এই সন্দৰ্ভত তিনিটাকৈ গোচৰত ৰায় দিয়াৰ পিছতো কংগ্ৰেছকে ধৰি বিৰোধী দলসমূহে কি কাৰণত ইভিএম টেম্পাৰিঙক লৈ চিঞৰ-বাখৰ কৰি আহিছে সেয়া ৰহস্যজনক লক্ষণীয় যে বিৰোধীয়ে এফালে ইভিএম টেম্পাৰিঙৰ কথা কয় আনফালে নিৰ্বাচনত নিজে 295 খন আসন পাম বুলিও দাবী কৰে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে দাবী কৰি আছে যে বিৰোধীয়ে পাব 295 খন আসন এই পৰস্পৰ বিৰোধী বক্তব্যৰ আঁৰৰ উদ্দেশ্য কি দেশৰ ন্যায় ব্যৱস্থাৰ ওপৰতো বিৰোধীৰ কোনো আস্থা নাই নেকি উল্লেখযোগ্য যে শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে যিসমূহ গোচৰত ৰায় দিছে এনে অধিকাংশ গোচৰ আৰু আবেদনেই একাংশ এনজিঅ নিৰ্বাচনৰ ভৰপক সময়তে কৰা ইয়াৰে অন্যতম এটা গোচৰ হৈছে এছ'চিয়েচন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছ চমুকৈ এডিআৰৰ কৰ্মী অৰুণ কুমাৰ আগৰৱালে ভোটাধিকাৰক লৈ উচ্চতম ন্যায়ালয়ত দাখিল কৰা গোচৰ এডিআৰে নিজৰ আবেদনত ভোটদান প্ৰক্ৰিয়া পুনৰ পূৰ্বৰ দৰে বেলত পেপাৰত কৰা নাইবা সম্পূৰ্ণ ভিভিপেট ব্যৱস্থা প্ৰৱৰ্তনৰ আহ্বান জনাইছিল এডিআৰে দাবী কৰে যে এজন ভোটাৰৰ এটা ভোট শুদ্ধকৈ সাব্যস্ত হৈছে নে নাই সেইটো জনাটো এজন ভোটাৰৰ মৌলিক অধিকাৰ যোৱা 26 এপ্ৰিলত হোৱা শুনানিত উচ্চতম ন্যায়ালয়ে এই আবেদন খাৰিজ কৰিছিল কিন্তু ন্যায়ালয়ে একে সময়তে কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনাও জাৰি কৰিছিল সেয়া হৈছে ইভিএমৰ সিম্বল লোডিং ইউনিট ফলাফল ঘোষণাৰ পিছৰ 45 দিনলৈ সিল কৰি ৰখা এতিয়ালৈ বেলট ইউনিট কন্ট্ৰোল ইউনিট আৰু ভিভিপেটহে 45 দিনলৈ সিল কৰি ৰখাৰ ব্যৱস্থা আছে সিম্বল লোডিং ইউনিট 45 দিনলৈ সিল কৰি ৰাখিলে কেনে প্ৰাৰ্থীয়ে যদি বা কোনো প্ৰাৰ্থীয়ে যদি ফলাফলক প্ৰত্যাহ্বান জনায় ন্যায়ালয়ৰ কাক চাপে তেন্তে সিম্বল লোডিং ইউনিটৰ সৈতে ভিভিপেটৰ তথ্য পৰীক্ষা কৰিব পৰাৰ ঠল থাকে ন্যায়ালয়ে দ্বিতীয় বা তৃতীয় স্থানত থকা এজন প্ৰাৰ্থীক এটা সমষ্টিৰ 5% ইভিএম পৰীক্ষা কৰি চোৱাৰ অনুমতি দিছে ইয়াৰ ফলত প্ৰাৰ্থী এগৰাকীয়ে ইভিএম টেম্পাৰিঙৰ সন্দেহত এটা সমষ্টিৰ ফলাফলক প্ৰত্যাহ্বান জনাব পাৰে কিন্তু শেহতীয়াকৈ অৰুণ কুমাৰ আগৰৱালে 26 এপ্ৰিলৰ ৰায়ৰ ৰিভিউ আবেদন দাখিল কৰিছিল 10 মে এই ৰিভিউ আবেদনত এডিআৰে আহ্বান জনাইছিল যে নিৰ্বাচন আয়োগে প্ৰতিটো পৰ্যায়ৰ ভোটদানৰ সম্পূৰ্ণ তথ্য 48 ঘণ্টাৰ ভিতৰত ৱেবছাইটত আপলোড কৰিব লাগে প্ৰতিটো পৰ্যায়ৰ প্ৰতিটো ভোট কেন্দ্ৰৰ ভোটদানৰ সম্পূৰ্ণ তথ্য ফৰ্ম 17C পাৰ্ট 1ত পোৱাকৈ উপলব্ধ কৰিব লাগে ফলাফলৰ পিছত ফৰ্ম 17C পাৰ্ট 2ত প্ৰাৰ্থী কেন্দ্ৰিক তথ্য আপলোড কৰিব লাগে এই আবেদনৰ মূল যুক্তিটো হৈছে এই যে যদিহে ভোটদানৰ সম্পূৰ্ণ প্ৰকৃত তথ্য নাথাকে তেন্তে কিমান ভোটদান হৈছিল আৰু কিমান ভোট গণনা কৰা হ'ল সেইটো মিলাই চোৱাৰ উপায় নাথাকে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশৰ অভিযোগ নস্যাৎ কৰিছে নিৰ্বাচন আয়োগে দেওবাৰে জয়ৰাম ৰমেশে এক্স মাধ্যমযোগে অভিযোগ কৰিছিল যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে দেশৰ 150 গৰাকী জিলা আয়ুক্তলৈ টেলিফোন কৰিছিল ভোট গণনাৰ পূৰ্বে এনেদৰে জিলা আয়ুক্ত তথা নিৰ্বাচনী ৰিটাৰ্ণিং বিষয়ালৈ ফোন কৰাটো ভয়ংকৰ ঘটনা বুলি মন্তব্য কৰিছিল প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীজনে আজি এক সংবাদ মেলত মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে এই অভিযোগ অস্বীকাৰ কৰি জয়ৰাম ৰমেশৰ পৰা সংশ্লিষ্ট বিষয়াসকলৰ নাম বিচাৰে এই সন্দৰ্ভত কংগ্ৰেছ নেতাজনলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে বুলি জানিবলৈ দিয়ে ৰাজীৱ কুমাৰে কোনো বিষয় নিৰ্বাচন আয়োগৰ হেছাত নাই বুলি স্পষ্ট কৰি দিয়ে নিৰ্বাচনী আয়ুক্তগৰাকীয়ে উল্লেখযোগ্য যে জয়ৰাম ৰমেশৰ এই অভিযোগক লৈ ভোট গণনাৰ পূৰ্বে তোলপাৰ লাগিছিল দেশৰ ৰাজনৈতিক মহলত লাৰ্জ নম্বৰ মে আৰউছ কো ইনফ্লুৱেন্স কৰ দিয়া গয়া হে कैसे हो सकता है देश में कोई पूरी कंट्री के 800, 900, 700, 600, 500 लोगों को इन्फ्लुएंस कर सकता है तो बताइए किसने किया हम उसको सजा देंगे उसे बताना चाहिए कि किसने किया काउंटिंग से पहले बताना चाहिए किसने किया ताकि उन सब डिस्ट्रिक्ट मजिस्ट्रेट्स को या जिसने किया उसको हम सजा दे सकें ऐसा नहीं हो सकता कि आप कोई अफवाह फैला दें और एक सबको शक के दायरे में ले आए ऐसा नहीं हो सकता काउंटिंग बिल्कुल नेक्स्ट फिर कल मल्टी पार्टी डेलीगेशन में हमसे कुछ डिमांड की गई थी हम सबको माने उनका कहना था कि लिखित में कि सीसीटीवी मॉनिटर्ड मूवमेंट होना चाहिए कंट्रोल यूनिट्स का डन होगा होता ही है जाली लगी होती है उसके बीच में से निकल जाती है होगा वेरिफिकेशन ऑफ करंट डेट एंड टाइम डिस्प्ले होना चाहिए मैंने पहली स्लाइड में दिखाया वो तो हमारी इंस्ट्रक्शन में लिखा है होगा मान लिया स्टार्ट एंड एंड टाइम दिखाया जाना चाहिए दिखाया जाएगा जरूर दिखाया जाएगा वो दिखाया जाना भी है हमने मान लिया मशीन के टैग्स को ये कल की डिमांड्स हैं तो स्लिप्स एंड टैग्स को वेरीफाई किया जाना चाहिए जरूर किया जाना चाहिए सीयू आने के बाद उसकी चेकिंग होनी चाहिए स्टाफ को करनी चाहिए, काउंटिंग स्टाफ को। इंस्ट्रक्शंस टू काउंटिंग स्टाफ टू शो दी काउंटिंग एजेंट्स डेट ऑफ फुल नेम पार्टी कैंडिडेट, किसको कितने वोट मिले जरूर दिखाया जाना चाहिए। काउंटिंग ऑफिशियल्स को रिकॉर्ड करने का मौका दिया जाना चाहिए कि मशीन उससे पहले नेक्स्ट रूम में जाए, जरूर किया जाना चाहिए। एवरी राउंड का रिजल्ट वहां डिस्प्ले करना चाहिए हर एआरओ को हॉल में। 70 साल से एक प्रोसेस चला आ रहा है, robust process under the eyes of lakhs and lakhs of persons drawn from different places। ऐसी कोई भी हमने सबको निर्देश दिए हैं कि सारे आरओज एआरओज सबको वीसी करके हमने निर्देश दिए हैं बहुत स्पष्ट, जैसे मैंने पहली बार भी बताया था। एंड निर्देश का मतलब, हमारे निर्देश का मतलब कोई मजाक नहीं है। आपने रिजल्ट देखा, वायलेंस नहीं हुई, सीजर्स हुए, रिपोल्स नहीं हुए। मैंने पहली बार 16 मार्च को ये बात बताई थी अपफ्रंट कि हम ऐसा करने का प्रयास कर रहे हैं, हमने सबको इंस्ट्रक्शंस दिए एंड टुडे आई एम टेलिंग ऐसा हुआ। इसलिए आज फिर बता रहा हूं, सबको सख्त हिदायत दी गई है कि सारा काम जो इन देयर आर 3 मैनुअल्स, हैंडबुक फॉर कैंडिडेट भी है, हैंडबुक फॉर काउंटिंग एजेंट भी है। भाई आप देख लेना वहां पर क्या क्या देखना है। লোকসভা নির্বাচনের ভোট গণনালয় মাজত মাথো কেইটামান ক্ষণ। ফলাফলের পূর্বে বিভিন্ন রাজনৈতিক দলৰ কৰ্মীসকলে নিজ নিজ প্ৰাৰ্থীৰ বিজয় উদযাপনৰ বাবে প্ৰস্তুতি চলোৱাৰ লগতে চাহিদা বাঢ়িছে মিঠাইৰ। পাটনাত জেডিইউ কৰ্মী অৰবিন্দ সিং উৰফে চটু সিঙে বনাবলৈ নিৰ্দেশ দিছে লাড়ু। মহাৰাষ্ট্ৰৰ মুম্বাইত বিজেপিয়ে বিজয় উদযাপনৰ বাবে 10,000 লাড়ু প্ৰস্তুত কৰিছে আৰু তাৰে দৃশ্য দেখুৱাইছে। লোকসভা নিৰ্বাচনৰ ভোট গণনালয় মাজত মাথো কেইটামান ক্ষণ থকাৰ সময়তেই এনেধৰণে সকলোৰে মাজত উৎসাহ বাঢ়িছে। और प्रतिटो दले आत्मविश्वासी निजर निजर प्रार्थीक लै बा निजर निर्वाचनी फलाफलक लै और मिठाई बनवार यार दृश्य लाड़ू साजू करा होइसे कालिर बारे। एटा कोने काक खुवाय लाड़ू हेयाहे अवलक्षणीय, कोने हाही मुखे लाड़ू खाय, कोने बेजार मनेरे लाड़ू खुवा चाय हेयाओ अवलक्षणीय। এইখিনি সময় বাণিজ্যিক বিৰতিৰ।